UNBIASED DY 265 Digital Katatar par hoy ebar punor Oxomot probesh Bangladesh Meghaloy Bangla himantore ahi Oxomot probeshor chesta chola eta Bangladesh ekhon tempure oha pas Bangladeshi nagorikok eta atok koribole hokkhom hoyse arokhi Meghaloyre Oxom par hoy Kolkata loi juar porikalpona korisile muhurtore gutapurna khobor jonai asu Katatar par hoy punor Oxomot probesh Bangladesh আৰু মেঘালয় বাংলা সীমান্তৰে আহি অসমত প্ৰৱেশৰ চেষ্টা চলাই বাংলাদেশীয়ে এখন টেম্পৰে অহা পাঁচ বাংলাদেশী নাগৰিকক আটক আৰক্ষীৰ মেঘালয়ৰে অসম পাৰ হৈ কলকাতালৈ যোৱাৰ পৰিকল্পনা আৰু বাংলাদেশৰ ঢাকাৰ পাঁচ বাংলাদেশীক আটক কৰাক লৈ এটা মানকাছৰত চাঞ্চল্য দ্রুত পাস বাংলাদেশের পর আরো খেয়াল লাভ করেছে আপত্তিজনক নথি পাস বাংলাদেশের নাম আকাশ হোসেন সফিকুল মন্ডল সাফিনা আক্তার সানতা আর পিঙ্কি আক্তারক আটক করেছে আরক্ষে কাতাতার পার হয় পুনর অসমত প্রবেশের চেষ্টা চলাইছিল বাংলাদেশে সেই সময়তে আরক্ষে চলোয়া অভিযানত আটক করবলে সক্ষম হয় পাস বাংলাদেশী মেঘালয়ের পর অসম পার হয় কলকাতালৈ যোৱাৰ পরিকল্পনা করেছিল আৰু সেই সময়তে আৰক্ষীৰ জালত পৰিছে এই পাঁচ বাংলাদেশী এখন টেম্পুৰে অহা পাঁচ বাংলাদেশী নাগৰিকক আটক কৰে আৰক্ষীয়ে বাংলাদেশৰ ঢাকাৰ পাঁচ বাংলাদেশীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষী আৰু মানকাছৰ আটক লৈ এটা চাঞ্চল্য ধৃত পাঁচ বাংলাদেশীৰ পৰা আৰক্ষীয়ে লাভ কৰিছে আপত্তিজনক নথি আৰু ইয়া আপোনালোকক দেখুৱাইছো পাঁচ বাংলাদেশীক আটক কৰিছে আৰক্ষীয়ে তেওঁলোকৰ নাম পুনৰবাৰ কৈছো আকাশ হোসেন সফিকুল মণ্ডল সাবিনা আক্তাৰ সানতা আৰু পিঙ্কি আক্তাৰ পাঁচগৰাকীকৈ বাংলাদেশীক আটক কৰিছে য'ত মেঘালয় বাংলা সীমান্তরে আহি অসমত প্রবেশের চেষ্টা চলাইছিল আর মেঘালয়ের অসম পার হয়ে কলকাতালে যাওয়ার পরিকল্পনা করেছিল এই পাঁচ বাংলাদেশী বাংলাদেশের ঢাকার পর পাঁচ বাংলাদেশী কিটা আটক করা হয়েছে মানকাছৰত চাঞ্চল্য কাটাতার পার হয়ে পুনের অসমত প্রবেশের চেষ্টা চলাইছিল আর তার মাজতে আরক্ষীয়ে চলো অনুসন্ধানত এটা আরক্ষীর জালত পড়েছে এই পাঁচ বাংলাদেশী এখন টেম্পোরে পাঁচ বাংলাদেশী আহিছিল মেঘালয় বাংলা সীমান্তরে আহি অসমত প্রবেশের চেষ্টা চলাইছিল বাংলাদেশের ঢাকার পাঁচ বাংলাদেশীক আটক করাক লৈ মানকাছৰত দেখিবলৈ পোৱা গৈছে চাঞ্চল্য কাৰণ ধৃত পাঁচ বাংলাদেশীৰ পৰা আৰক্ষীয়ে বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰিবলৈ সক্ষম হয় এখন টেম্পোৰে অহা পাঁচ বাংলাদেশীক আৰক্ষীয়ে আটক কৰিছে আৰু য'ত মেঘালয়ৰ পৰা অসম পাৰ হৈ কলকাতালৈ যোৱাৰ পৰিকল্পনা কৰিছিল আৰু সেই সময়তে আৰক্ষীৰ জালত পৰে আৰু আৰক্ষীয়ে যি তালাচী চলাই তালাচীত বহু আপত্তিজনক নথি পত্ৰ এতিয়া আৰক্ষীয়ে জব্দ কৰিছে আকাশ হোসেন সফিকুল মণ্ডল সাবিনা আক্তাৰ সানতা আৰু পিঙ্কি আক্তাৰক আটক কৰিছে আৰক্ষীয়ে সুতপুছ অব্যাহত ৰাখিছে কাটাতাৰ পাৰ হৈ পুনৰ অসমত প্ৰৱেশৰ চেষ্টা চলালে এবাৰ বাংলাদেশী আৰু সেই সময়তে আৰক্ষীৰ জালত পৰিছে পাঁচ বাংলাদেশীক আটক কৰিছে কিন্তু এই পাঁচগৰাকীকৈ বাংলাদেশীৰ পৰা বহু আপত্তিজনক নথি পত্ৰ আৰক্ষীয়ে জব্দ কৰিছে য'ত আচলতে মেঘালয়েৰে অসম পাৰ হৈ কলকাতালৈ যোৱাৰ পৰিকল্পনা কৰিছিলে কিন্তু সেই পৰিকল্পনা বিফল হয় আৰু আৰক্ষীৰ জালত পৰা পৰিলক্ষিত হয় কাটাতাৰ পাৰ হৈ পুনৰ অসমত প্ৰৱেশৰ চেষ্টা চলাই এই পাঁচ বাংলাদেশীয়ে মেঘালয় বাংলা সীমান্তরে আহি অসমত প্রবেশৰ চেষ্টা চলায় আৰু তাৰ পিছতেই এখন টেম্পোৰে আহি থকাৰ সময়তে পাঁচ বাংলাদেশী নাগৰিকক আৰক্ষীয়ে আটক কৰে আৰু তাৰ লগতে তালাচী চলোৱাৰ লগতে বৰ্তমান সময়ত জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে